হে গাই সো ওয়েলকাম টু লেট ক্রেক এ পি এসসি সো আজি আমি ইন্ডিয়ান পলিটির সিজর থার্ড নম্বর লেকচার এই লারটের জড়িয়ে আজি আমি ইন্ডিয়ান পলিটির দুটো ইম্পর্টেন্ট টপিকস ওপর ডিসকাশন করব চেষ্টা কর্ম সো আই হোপ আপনাদের ভিডিও ভালো পাবেন যদি ভাল পায় লাইক শেয়ার এন্ড সাবস্ক্রাইব করতে সো দিস দ্য লস্ট অফ দ্য টপিক সো আজ আমি কিের উপর ডিসকাশন করি ফার্স্ট অফ অল আমি জানি চেষ্টা করি যে রিটিয়ান কনস্টিউশন কি হয় ইয়ার ডিমেটস এন্ড মেটসর ওপর ডিসকাশন কর্ম আমি জানি চেষ্টা করি যে আন রিটিয়ান কনস্টিউশন মানে কি হয় ইয়ার মেরিটস কি হয় আর ইয়ার ডিমেটস কি হয় সেই ওপর ডিসকাশন করবো চেষ্টা করি এন্ড এই দুইটার মধ্যে ডিফারেন্স কি হয় সেই কেটার আমি ডিসকাশন করি ইন ডিটেলস সো যে হোৱাট ইজ ৰিটেন কনষ্টিটিউচন চ' প্ৰথমতে আমি ৰিটেন কনষ্টিটিউচনৰ আগত জানিব চেষ্টা কৰিম চ' ৰিটেন কনষ্টিটিউচনৰ জানাৰ আগতে আমি আগতে বুজাইছিলোঁ যে কনষ্টিটিউচন মানে কি হয় চ' কনষ্টিটিউচন মানে কি হয় ইজ এ ৰোল বুক অফ দ্য নেশ্যন মিনছ কি হয় এখন নেশ্যন বা এখন ষ্টেট আমি কিদৰে পৰিচালিত কৰিব লাগিব মিনচ সেই ষ্টেটখনত পৰিচালিত কৰিবলৈ কাৰণে আমাক কেনেকুৱা ধৰণৰ ৰুলচ ৰেগুলেশ্যন প্ৰয়োজন হ'ব যেনেকৈ আমি ছিষ্টেমেটিকভাৱে সেই নেশ্যনখন আমি ভালকৈ আগুৱাই নিব পাৰোঁ বা চলাই নিব পাৰোঁ চ' সেইবোৰ ওপৰত নিষেধাকৈ এখন কনষ্টিটিউচন নিষেধা থাকে চ' সেইকাৰণে কোৱা হয় যে কনষ্টিটিউচনখন হৈছে এখন ৰোল বুক অফ দ্য নেশ্যন চ' সেইকাৰণে ইয়াত দেখিছোঁ যে ৰিটিয়ান কনষ্টিটিউচন ইজ নৰ্মেলি চাপ'জ টু মেইন এ ডকুমেণ্ট অ'ৰ এ কালেকশ্যন অফ ডকুমেণ্ট ইন হুইজ দ্য বেচিক ৰুলছ ৰিগাৰ্ডিং দ্য মেইন অৰ্গান্ছ এণ্ড ইনষ্টিটিউচন অফ দ্য গভাৰমেণ্টছ আৰ ক্লিয়াৰলি লেট ডাউন মিনচ কি হয় আমাৰ গভৰ্ণমেণ্টৰ যিবিলাক ইনষ্টিটিউচন আছে বা ষ্টেটৰ যিবিলাক ইনষ্টিটিউচন আছে মেকানিজিম আছে মিনছ চ' সেই মেকানিজিম বা ইনষ্টিটিউচনবিলাক আমি কিদৰে চলাই নিব লাগিব বা সেই মেকানিজিম বা ইনষ্টিটিউচনবিলাক আমি এষ্টাব্লিছ কৰিবৰ কাৰণে কি কি নীতি নিয়ম ৰুল ৰেগুলেশ্যন আমি পালন কৰিব লাগিব চ' সেইবিলাকত লিখা থাকে এখন কনষ্টিটিউচন লিখা থাকে দেন ক'ব পাৰোঁ যেন ব্ৰিটেইন কনষ্টিটিউচন একচুৱেলি আমি যদি চাবলৈ যাওঁ যেন ৰিটাৰ্ণ কনষ্টিটিউচন আৰু আনৰিটাৰ্ণ কনষ্টিটিউচন চ' ৰিটাৰ্ণ কনষ্টিটিউচন আমি ইন জেনেৰেলি ভাবোঁ যে ৰিটাৰ্ণ কনষ্টিটিউচন হ'ব এখন লিখিত কনষ্টিটিউচন যিখন নেকি আমাৰ লিখা হয় আৰু ইন জেনেৰেলি আমি বেছিকেলি আমাৰ মাইণ্ডত আহিছে আনৰিটেড কনষ্টিটিউচন মানে কি হয় যিখন মানে লিখিত নহয় বাট আমি এতিয়াই ক্লিয়াৰ কৈ দিওঁ যেন ৰিটাৰ্ণ কনষ্টিটিউচন হওক বা আনৰিটাৰ্ণ কনষ্টিটিউচন হওক দুইখন লিখিত কনষ্টিটিউচন বাট বেছিক ডিফাৰেঞ্চটো কি হয় ৰিটাৰ্ণ কনষ্টিটিউচন হয় কডিফাইড অ'কে এণ্ড ছিংগল লিগেল ডকুমেণ্ট হয় মিনচ কি হয় যিখন ৰিটাৰ্ণ কনষ্টিটিউচন তাত যিবিলাক ল'চ আছে বা যিবিলাক ৰেগুলেশ্যন আছে বা যিবিলাক প্ৰভিজনছ আছে সেইবিলাক কি হয় এখন ছিংগল ডকুমেণ্ট বা এখন কিতাপতে নিহিত হৈ থাকে এজ এ কডিফাইড কৰি ৰখা হয় বাট ৰিটাৰ্ণ আনৰিটাৰ্ণ কনষ্টিটিউচন কি হয় যিখন নেকি এটা ইভলিউশ্যনৰ প্ৰচেছৰ দ্বাৰা আমাৰ চলি অহা কিছুমান ল'চ সেইবিলাকক আন ৰিটাৰ্ণ কনষ্টিটিউট বুলি কয় কিন্তু সেই ল'জবিলাকতো লিখা থাকে ন কিন্তু সেইখন কি নহয় কডিফাইড নহয় ডেটচ ৱাই মই লিখিছোঁ যে ৰিটাৰ্ণ কনষ্টিটিউচন যিবিলাক আৰ্টিকলছ আছে বা প্ৰভিজন আছে সেইবিলাক কি হয় কডিফাইড হয় ক'ত এখন চিংগল লিগেল ডকুমেণ্টত চ' আমি ক'ব লাগিব যে ৰিটাৰ্ণ কনষ্টিটিউচন ইজ বেচিকেলি এ ছিংগল লিগেল ডকুমেণ্ট হুইচ ইজ কডিফাইড অ'কে দেন আমি ক'ম যে ৰিটেন কনষ্টিটিউচন ইজ এন ইনেক্টেড কনষ্টিটিউচন চ' আমি ইনেকটেড কনষ্টিউনো বুলি কিয় কৈছোঁ বিকজ ৰিটেন কনষ্টিটিউচনখন এখন এটা পাৰ্মানেণ্ট বডিয়ে বনাইছে যিটো বডিত নেকি বহুতো এজন নলেজেবল পাৰ্চন আছে আৰু এই বনোৱা টাইমত বিভিন্ন ধৰণৰ ডেলিভাৰীচন প্ৰচেছৰ দ্বাৰা বনোৱা হৈছে আৰু ইয়াক ইনেক্ট কৰা হৈছে চ' আমি গম পাওঁ যে আমাৰ ইণ্ডিয়ান কনষ্টিটিউচন ইনেক্ট কৰিছিলে চ' কনষ্টিটিউচন এচেম্বলিয়ে আমাৰ যিখন কনষ্টিটিউচন সেইখন বনাইছিলে চ' সেইকাৰণে ক'ব পাৰোঁ যে ৰিটিয়ান কনষ্টিটিউচন এখন ইনেক ইণ্ডিয়াক কনষ্টিটিউচন অ'কে দেন যদি আমি চাবলৈ যাওঁ যে মেৰিটছ অফ এ ৰিটিয়ান কনষ্টিটিউচন যে ৰিটিয়ান কনষ্টিটিউচনৰ মেৰিটছনো কি কি হয় বা ইয়াৰ আমাৰ এডভানটেজ কি হয় ফাৰ্ষ্ট অফ অল আমি ক'ব লাগিব যে এখন ব্ৰিটেইন কনষ্টিটিউচনৰ পৰা আমি কি ভাল ফল পাওঁ এখন ট'টেলি ডেফিনিট হয় মিনছ কি হয় ইয়াত কোনো আনচাৰ্টেনিটি দেখা নিদিয়ে মিনচ কি হয় এখন ৰিটাৰ্ণ কনষ্টিটিউচন ছিষ্টেমেটিকভাৱে সজোৱা হয় আৰু সেই চিষ্টেমেটিকভাৱে সজোৱাৰ কাৰণে আমাৰ দেশৰ যিটো শাসন বা যিবিলাক আমাৰ মেকানিজিম আছে বা ইনষ্টিটিউচন আছে বা অৰ্গান্স আছে সেইবিলাক কি হয় ছিষ্টেমেটিকভাৱে ভালকৈ আগবাঢ়ি যাব পাৰে কোনো এটাই আনটোৰ লগত ইণ্টাৰফেয়াৰ কৰিব নোৱাৰে ছিষ্টেমেটিক হয় বা কোনো পাজল নহয় চ' ডেটচ ৱাই কি কৈছে দ্য ম'ষ্ট ইম্পৰ্টেণ্ট মেৰিট অফ এ ৰিটাৰ্ণ কনষ্টিটিউচন ইজ ডেট ইট ইজ ভেৰী ডেফিনিট চ' দেয়াৰ ইজ নট এনি আনচাৰ্টেনিটি আমি ছেকেণ্ডলি ক'ব পাৰোঁ ছেকেণ্ডটো যদি ডিফাৰেঞ্চটো চাওঁ আমি ক'ব পাৰোঁ যে এখন ৰিটিয়ান কনষ্টিটিউচন কি হয় এটা ডেলিভাৰেশ্যন প্ৰচেছৰ দ্বাৰা বনোৱা হয় মিনচ যেতিয়া এখন ৰিটিয়ান কনষ্টিটিউচ বনোৱা হয় এটা পপুলাৰ হাউচ থাকে আৰু সেই পপুলাৰ হাউচত বিভিন্ন ধৰণৰ আমাৰ জনতাৰ দ্বাৰা বা পিপুলৰ দ্বাৰা নিৰ্বাচিত কিছুমান শাসক থাকে চ' সেই শাসকসকলে নলেজেবল পাৰ্চনো হয় চ' সেই সেইকাৰণে তেওঁলোকৰ কিবা এটা যদি প্ৰফিচন তেওঁলোকে উত্থাপিত কৰে তেনেহ'লে সেই প্ৰফিচনটোৰ ওপৰত নিগেটিভ আৰু পজিটিভ দুইটা দিশৰ ওপৰত কিছুমান ডেলিভাৰেশ্যন হয় বা ডিবেট হয় চ' সেই তাৰ পৰা কি হয় এটা ভাল ফলাফল ওলায় চ' ডিবেটৰ মাধ্যমৰ জৰিয়তে এটা ভাল ৰিজাল্ট ওলাবলৈ কাৰণে সক্ষম হয় ডেটছ ৱাই কি কৈছে যে ৰিটাৰ্ণ কনষ্টিটিউচন ইজ ড্ৰন উইথ গ্ৰেট কেয়াৰ এণ্ড আফটাৰ লং ডেলিভাৰেশ্যন চ' এটা দীঘলীয়া প্ৰচেছৰ দ্বাৰা এখন ৰিটাৰ্ণ কনষ্টিটন বনোৱা হয় হঠাৎ আজি লিখিলোঁ কাইলৈ ওলাই গ'ল তেনেকুৱা নহয় দেন আমি ক'ব পাৰোঁ ইট মিনচ এড ইট ইজ এ ৰিজাল্ট অফ এক্সপেৰিয়েঞ্চ এণ্ড নলেজ যিহেতু মই আগত ক'লো যে আমাৰ কিছুমান নলেজেবল পাৰ্চনৰ দ্বাৰা বা কিছুমান বিভিন্ন ধৰণৰ কনষ্টিটিউচনবিলাক পঢ়ি কৰি বা ডকুমেণ্ট লিগেল ডকুমেণ্টবিলাক পঢ়ি কৰি সেইবিলাকৰ পৰা কিছুমান ভাল পজিটিভ কিছুমান দিশ টুকি চ' এখন কনষ্টিটিউচন বনোৱা হয় দেন আমি থাৰ্ডটো ক'ব পাৰোঁ যে এ ৰিটেন কনষ্টিটিউচন প্ৰটেক্টছ দ্য ৰাইট অফ দ্য ইণ্ডিভিজুৱেলছ মিনচ কি হয় আমাৰ ৰিটাৰ্ণ কনষ্টিটিউচনত এক প্ৰভিজনবিলাকৰ পুৰা টোটেলী ক্লিয়াৰকৈ লিখা থাকে যে আমাৰ চিটিজেনৰ বা পিপলছৰ ৰাইট কি হ'ব তেওঁলোকৰ কিদৰে সেই ৰাইটসমূহ নিৰাপত্তা দিয়া হ'ব চ' সেইখন চিষ্টেমেটিকভাৱে আৰু টুটেলি লিখা থাকে যিটো নেকি আমাৰ জুডিচিয়েৰে সেইটো ভংগ কৰিব অ চৰি আইম চৰি জুডিচিয়াৰী নহয় যিবিলাক আমাৰ লেজিচলেচাৰ আছে বা আমাৰ এনেই একজিকিউটিভ আছে তেওঁলোকে কেতিয়াও সেইবিলাক ভংগ কৰিব নোৱাৰে মিনচ তেওঁলোকে কনষ্টিটিউচনৰ যিটো ভেলুছ সেইটো এগেইনষ্টত কেতিয়াও যাব নোৱাৰে ডেটছৱাই কনষ্টিটিউচনৰ মেন্সত থকা যিবিলাক প্ৰভিজন তেওঁলোকে ভাঙিব নোৱাৰে সেই প্ৰভিজন এগেনষ্টত কোনো ধৰণৰ ল'জ তেওঁলোকে বনাব নোৱাৰে চ' তাৰ ফলত কি হয় আমাৰ ইণ্ডিভিজুৱেলৰ যিটো ৰাইটচ হয় সেইটো প্ৰটেক্ট হয় ইয়াৰ ফলত কি হয় ছ'চিয়েল জাষ্টিছ হয় অ'কে দেন আমি ক'ব পাৰোঁ নেক্সট টু মেৰিজ হৈছে ইট চেক্স দ্য কনষ্টিটিউচনছ ফ্ৰম বিং টুইষ্টেড এণ্ড টাৰ্ণ একৰ্ডিং টু পপুলাৰ হুইমছ এণ্ড ইম'চনছ মিনচ কি হয় এখন কনষ্টিটিউচন যেতিয়া বনোৱা হয় চ' সেই কনষ্টিটিউচন বনোৱাৰ পিছত বেচিকেলি কনষ্টিটিউচনে কি কৰে বেচিকেলি আমাৰ পপুলাৰ যিটো ইম'চনছ হয় বা পপুলাৰ যিটো আমাৰ ইচ্ছা হয় উইল হয় চ' সেইবিলাক ফুলফিল কৰাত সহায় কৰে বা সেইবিলাক ফুলফিল কৰিবলৈ কাৰণে বিভিন্ন লছ মেনচন থাকে চ' তাৰ ফলত কি হয় এটা ষ্টেবিলিটি দিয়ে আনি দিয়ে এখন ষ্টেটত আৰু সেই ষ্টেবিলিটিৰ জৰিয়তে কিছুমান ছ'চিয়েল জাষ্টিছ বা ছ'চিয়েল ৱেলফিয়ংৰ কাৰণে কিছুমান কাম কৰিবলৈ সক্ষম হয় যদি এখন ষ্টেটত আনচাৰ্টেনিটিয়া দেখা দিয়ে বা এটা আনষ্টেবল পৰিস্থিতিৰ সৃষ্টি কৰে তেনেহ'লে কি হ'ব সেই ষ্টেটখনত বেচিকেলি ছিষ্টেমটোত কোনো ধৰণৰ গ্ৰ'থ হ'ব নোৱাৰিব বা ছ'চিয়েল ৱেলবি ছ'চিয়েল ৱেলফেয়াৰ হ'ব নোৱাৰিব ডেটছ ডেটছ ৱাইটিয়ে কৈছে যে ডিছ গিভছ এ গাৰেণ্টি অফ ষ্টেবিলিটি দেন আমি নেক্সটটো পাওঁ ৰিটাৰ্ণ কনষ্টিটিউচন ইজ ষ্টেবল এণ্ড গাইডছ থ্ৰ' ডিফিকাল্ট চিটুৱেশ্যন চ' ইট ইজ ম'ৰ চুইটেবল ফৰ ইমাৰজেঞ্চি পিৰিয়ড চ' কি কৈছে এখন ৰিটাৰ্ণ কনষ্টিটিউচন ইজ ভেৰি মাছ ষ্টেবল যদি ওপৰ ক'লো এণ্ড গাইডছ থ্ৰ' ডিফিকাল্ট চিটুৱেশ্যন চ' কোনো এটা ডিফিকাল্ট চিটুৱেশ্যন আহিব আহি যদি আহি যায় পটককৈ তেনেহ'লে সেই ডিফিকাল্ট চিটুৱেশ্যনটো কেনেদৰে আমি মেনেজ কৰিব লাগিব চ' আমি তাৰ আইডিয়া ক'ত পাম চ' তাৰ আইডিয়া আমি পাম ৰিটাৰ্ণ কনষ্টিটিউচন যদি ধৰি লওক এখন ৰিটাৰ্ণ কনষ্টিটিউচন এখন ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট থাকে চ' এই ডেম'কেটিক গভৰ্ণমেণ্টৰ নেচাৰটো যদি হঠাৎ চেঞ্জ কৰে কিছুমান পলিটিচিয়ানে বা কিছুমান সাহসে যদি চেঞ্জ কৰিব বিচাৰে একনা একত বাট আনিব বিচাৰে তেনেহ'লে সেইটো আনিব নোৱাৰিব কিয় নোৱাৰিব কাৰণ আমাৰ কনষ্টিটিউচনে সেইটো কোনো ধৰণৰ অধিকাৰ দিয়া নাই আৰু সেই কনষ্টিটিউচনৰ ফলাফলৰ মতে দিয়ে সেই গভৰ্ণমেণ্টখন চলিব আৰু তাৰ ফলত কোনো ধৰণৰ আনচাৰ্টেনটি বা আনষ্টেবল এটা বা এটা ইমাৰজেঞ্চি পিৰিয়ড আহিবৰ কাৰণে চেষ্টা কৰিলেও নহ'ব চ' সেইটোৱে আমাক কি কৰে ইয়ে আমাক চিকিউৰিটি প্ৰদান কৰে দেন ফৰ এ ফেডাৰেল গভৰ্ণমেণ্ট ৰিটাৰ্ণ কনষ্টিটিউচন ইজ ম'ৰ চুইটেবল বিকজ দেয়াৰ ইজ এ প্ৰভিজন ফৰ চেণ্ট্ৰেল এণ্ড ষ্টেট পাৱাৰ ছেপাৰেটলি মিনচ কি হয় এখন ফেডাৰেল গভৰ্ণমেণ্টত এখন ৰিটাৰ্ণ কনষ্টিটিউচন থাকিব মিনচ আমি নেক্সট ডিচকাশ্যন কৰিম বেচিকেলি যে এখন ৰিটাৰ্ণ কনষ্টিটিউচনৰ জৰিয়তে এখন ইউনিটেৰী এণ্ড ফেডাৰেল দুই ধৰণৰ গভৰ্ণমেণ্টে সৃষ্টি হ'ব পাৰে বাট এখন ফেডাৰেল গভমেণ্টৰ কাৰণে এখন ৰিটিয়ান কনষ্টিটিউচন বহুত চুইটেবল হয় কাৰণ এখন ফেডাৰেলছ মানে কি হয় যে পাৱাৰ ডিষ্ট্ৰিবিউচন বিটুইন চেণ্টাৰ এণ্ড ষ্টেটছ চ' সেই পাৱাৰ ডিষ্ট্ৰিবিউচন বিটুইন চেণ্টাৰ এণ্ড ষ্টেট ক'ত মেনচন হয় এখন কনষ্টিটিউচন মেনত থাকে আৰু যদিহে কোনো ধৰণৰ কোনো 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 ক্ষেত্ৰত যদি আমাৰ ইউনিয়নে যদি বেছি পাৱাৰ প্ৰয়োগ কৰি পেলাই ষ্টেটৰ ওপৰত প্ৰেছাৰ দিয়ে বা ষ্টেটৰ কোনো ছাবজেক্টৰ ওপৰত তেওঁলোকে যদি ল' বনাব বিচাৰে তেনেহ'লে সেইটো কোনে জাজ কৰিব সেইটো কোনে জাজ কৰিব সেইটো জাজ কৰিব আমাৰ কনষ্টিটিউচনে আৰু কনষ্টিটিউচনৰ দ্বাৰা কোনে জাষ্ট কৰিব আমাৰ জুডিচিয়াৰ জাজ কৰিব চ' এখন ৰিটাৰ্ণ কনষ্টিটিউচনৰ প্ৰভিজনবিলাকত স্পেচিয়েলি এণ্ড ক্লিয়াৰি ক্লিয়াৰলি কৈ লিখাই থাকে যেন ষ্টেট আৰু চেণ্টাৰৰ পাৱাৰসমূহ কি কি হ'ব চ' সেইকাৰণে এখন ফেডেৰেল গভমেণ্টৰ ক্ষেত্ৰত এখন কনষ্টিটিউচন বা ৰিটাৰ্ণ কনষ্টিটিউচন থকাটো বহুত গুৰুত্বপূৰ্ণ কথা চ' তাৰ ফলত কি হয় এটা ক্লিয়াৰিটি আহে যে পাৱাৰ ডিষ্ট্ৰিবিউচন কি হয় আৰু সেই পাৱাৰছবিলাক কিদৰে ভগাব বা সেইবিলাক কিদৰে কাম কৰিব বা সেই চিকিউৰিটি এটা আইন দিয়ে অ'কে ডেন আমি যদি চাবলৈ যাওঁ যে ডিমিৰিটছ অফ এটাৰ্ণ কনষ্টিটিউচন যে এখন ৰিটাৰ্ণ কনষ্টিটিউচন ডিমিৰিটছসমূহ কি কি হয় চ' বেচিকেলি এখন ৰিটাৰ্ণ কনষ্টিটিউচন কি হয় এম এন কৰিবলৈ কাৰণে ডিফিকাল্ট হয় কিয় ডিফিকাল্ট হয় কাৰণ তাত এনে কিছুমান প্ৰভিজন লিখাই থাকে যিবিলাক প্ৰভিজন নেকি এম এন কৰিবলৈ বা সেইবিলাক চেঞ্জ কৰিবৰ কাৰণে এটা দীঘলীয়া প্ৰচেছৰ প্ৰয়োজন হয় মিনছ ফাৰ্ষ্ট অফ অল বিলখন উত্থাপন কৰিব লাগিব সেই বিলখন উত্থাপন কৰিব লাগে সেই বিলখন পাছ কৰিব লাগিব পাছ কৰাৰ পিছত সেই বিলখন আনাডাৰ হাউজত যাব সেইখন হাউজতো পাছ কৰিব লাগিব সেই পাছ নহ'বও পাৰে তাৰপিছত আকৌ প্ৰেচিডেণ্টৰ ওচৰলৈ যাব বা চাইনৰ চাইনৰ কাৰণে প্ৰেচিডেণ্টৰ ওচৰলৈ যাব প্ৰেছিডেণ্টে সেইখন চাইন নকৰিবও পাৰে আকৌ এতিয়া পঠাব পাৰে চ' তাৰ ফলত কি হয় এটা দীঘল প্ৰচেছৰ সন্মুখীন হ'ব লগা হয় তাৰ কাৰণে কি হয় এটা ডিফিকাল্টিচ আহি যায় সেইখন এম এন কৰিব লগা না কোনো ধৰণৰ হঠাৎ ধৰি লওক কিবা এটা প্ৰব্লেম আহিলে সেই প্ৰব্লেমটোৰ ক্ষেত্ৰত আমাৰ কিবা এটা নতুন প্ৰভিজন আনিব লগা হ'ল সেইটো যদি আমি হঠাৎ কৰিব নোৱাৰোঁ তেনেহ'লে কি লাভ হ'ব চ' সেইকাৰণে কি হয় ৰিটাৰ্ণ আৰ ডিফিকাল্ট টু এমেণ্ট ডাষ্ট ইনট্ৰডিউচন ৰিজিডিটি এণ্ড কনজাৰ্ভেটিজি অ'কে আৰ এ লা কনষ্টিটিউন বেচিকেলি কি হয় এখন ৰিটেন কনষ্টিটিউচন যেতিয়া থাকে মোৰ পাৱাৰফুল কোনো হয় আৰু কনষ্টিটিউচনে ৰাখৱালা বা কনষ্টিটিউচনৰ ইণ্টাৰপ্ৰিটৰ কোন হয় আমাৰ জুডিচিয়াৰী হয় চ' জুডিচিয়াৰী এনে কিছুমান পাৱাৰ আছে যাৰ ফলত আমাৰ জুডিচিয়াৰী কনজাৰ্ভেটিভ হৈ থাকে কিছুমান যিবিলাক ক্ষেত্ৰত চেঞ্জ হ'ব লাগে সেইটো চেঞ্জ কৰিব নিবিচাৰে কেতিয়াবা কেতিয়াবা চেঞ্জ কৰি দিয়ে কিন্তু কিছুমান ক্ষেত্ৰত গভৰ্ণমেণ্টে এটা ভাল কামৰ ক্ষেত্ৰত যদি কেতিয়াবা চেঞ্জ কৰিব বিচাৰে তেনেহ'লে জুডিচিয়াৰী সেইটো নালেণ্ড ভয়দ কৰি দিব পাৰে চ' তাৰ ফলত কি হয় আমাৰ জুডিচিয়াৰী যিটো কনজাৰ্ভেটিভ নেচাৰ সেইটো বেছিকৈ উদঙাই দিয়ে অ'কে চ' কি হৈছে দিছ মাই ষ্ট্ৰেংগল এন নেশ্যন চ' হুইচ নিডছ টু চেঞ্জ একৰ্ডিং টু দ্য টাইম চ' এখন নেশ্যন ডেভেলপ হৈ গৈ থাকে আমাৰ সকলোবোৰ এতিয়া ডেভলপ হৈ হৈ গৈ আছে চ' সেই নেশ্যনখন ডেভেলপ হ'বলৈ গৈ থাকোঁতে যদি আমি টাইমৰ লগত আমি নিজকে মিলাব নোৱাৰোঁ তেনেহ'লে কি হ'ব চ' সেইকাৰণে আমাৰ কনষ্টিটিউচনখনো টাইম অনুসৰি চেঞ্জ হ'ব লাগিব কিছুমান ক্ষেত্ৰত আমি চেঞ্জ কৰিব লাগিব যদি সেইটো চেঞ্জ কৰাৰ ক্ষেত্ৰত যদি আমাৰ জুডিচিয়াৰী বাধা প্ৰদান কৰে তাৰ ফলত কি হ'ব আমাৰ চেঞ্জ নহ'ব চ' গ্ৰ'থ উইথ টাইম নহ'ব মানে অ'কে দেন আমি নেক্সটটো ডিমেৰিটছ পাওঁ যে ইটছ ট্ৰাইজ টু এনকম পাছ অল ৰুলছ এণ্ড আইডলছ অফ এ নেশ্যন হুইচ মে নট বি চুইটেবল ফৰ অল দ্য এজেছ দ্য ইজ দ্য ফিউচাৰ গ্ৰ'থ মে' বি নেগলেক্টেড চ' কি হয় এখন ইণ্ডিয়ান কনষ্টিটিউচন যে লিখা হয় তাত কিছুমান ৰুলচ এণ্ড ৰেগুলেশ্যন থাকে যিবিলাক নেকি আমাৰ বৰ্তমানৰ ক্ষেত্ৰত কি নহয় প্ৰযোজ্য হ'ব পাৰে বা সেইখিনি আমাৰ বৰ্তমানৰ লগত সেইটো খাপ নাখাব পাৰে তাৰ ফলত কি হয় যিহেতু আমাৰ ৰিটাৰ্ণ কনষ্টিটিউচন ৰিজিট হয় চ' ৰিজিটিটিৰ কাৰণে কি হয় চেইঞ্জ কৰিবৰ কাৰণে দিগদাৰ হয় তাৰ ফলত কি হয় আমাৰ যিটো আমাৰ ফিউচাৰৰ যিটো গ্ৰথ হয় সেইটো নেগলেক্ট নেগলেক্ট কৰা হয় তাৰ ফলত কি হ'ব যে আমাৰ গ্ৰথ উইথ টাইম নহ'ব দেন ইয়াৰ ফলত আমি কিছুমান নতুন নতুন প্ৰভিজন ইণ্টাৰপ্ৰিটেশ্যন কৰিবৰ কাৰণেও প্ৰব্লেম আহিব পাৰে চ' সেইকাৰণে এইটো কৈছে চ' ইয়াৰ কিছুমান এক্সেপশ্যন আছে বৰ্তমান ক্ষেত্ৰত তথাপিও দেন আমি পাওঁ ইটছ চামটাইমছ বিকাম টু এক্স হাউচ টেক লিডিং টু লিগেল জাগলী চ' মিনচ কি হয় ৰিটাৰ্ণ কনষ্টিটিউচন কেতিয়াবা মানে এক্সট্ৰিম পৰ্যায়ত গুচি যায় যাৰ ফলত নেকি মানে কনষ্টিটিউশ্যনত কিছুমান কথা মেনচন থাকে যিটো মতে আমি কাম কৰিবলৈ কৰিবলৈ বাধ্য হয় আমাৰ লিগেল লেচিছাবিলাকে চ' লেচেচাবিলাক কেতিয়াবা ল'জ বনাব কিছুমান ইম্পৰ্টেণ্ট লছ বনাবৰ ক্ষেত্ৰত কিছুমান প্ৰব্লেম আহি যাব পাৰে চ' বেচিকেলি ইট বেছি ৰেষ্ট্ৰিকটেড হয় ৰিটাৰ্ণ কনষ্টিটিউচন চ' সেইটোৱে বুজাইছে ছ'চিয়েল ৱেলফেয়াৰ কাৰণে যদি কিছুমান কাম কৰিবলৈ ওলায় তেনেহ'লে সেইটো কি হয় কিছুমান ক্ষেত্ৰত বাধা প্ৰদান কৰে দে আমি পাম আউন কনষ্টিটিউচন মানে কি হয় যিটো আমি ফাৰ্ষ্টত কৈছিলো যে আউনিয়ান কনষ্টিটিউচন মানে কি হয় এখন লিখা কনষ্টিটিউচন নহয় এখনো এখন লিখিত কনষ্টিটিউচন বাট এইখন কি নহয় এখন কোৱিফাইড নহয় বা এখন ছিংগল বুকৰ দ্বাৰা ইয়াক মেনচন কৰা নহয় মিনচ কি হয় এখন কনষ্টিটিউচন এটা ইভলিউচনাৰী প্ৰচেছৰ দ্বাৰা বনোৱা হয় মিনচ এটা ল' বনালে টুৱেলভ চেঞ্চুৰীত এটা ল বনালে থাৰ্টিন চেঞ্চুৰীত চ' তেনেকৈ কোনো সেই লবিলাক বনাই বনাই সময় অনুসৰি সেইবিলাক প্ৰযোজ্য হয় চ' তাৰ ফলত কি হয় ইয়াক কডিফাইড কৰা নহয় বাট সেই সকলোবোৰে এক কনষ্টিটিউচনৰ পাৰ্ট হয় চ' সেইকাৰণে কৈছে এন আনৰিটাৰ্ণ কনষ্টিটিউচন ৰিফ্লেক্স দা ইভলচনেৰী নেচাৰ অফ ফ্ৰী ডকুমেণ্টেশ্যন অফ দা ৰুলচ এণ্ড ৰেগুলেশ্যনছ মিনচ কি হয় এটা ইভলিউচনাৰী প্ৰচেছ দ্বাৰা যিবিলাক ৰুলচ এণ্ড ৰেগুলেশ্যন আমাৰ ডকুমেণ্ট কৰা হয় বা ল'জ বনোৱা হয় সেই সকলোবোৰ কি হয় ই আৰ ইম্পৰ্টেণ্ট পাৰ্ট হয় চ' ফাৰ্ষ্ট দে আৰ প্ৰেক্টিছ এণ্ড দেন বাই কণ্টিনিউছাছ প্ৰেক্টিচ দে বিকাম পাৰ্ট অফ দ্য কনষ্টিটিউচন তেওঁলোক সেইবিলাক লবিলাক প্ৰেক্টিচ কৰা হয় যদি ভাল ফলাফল দেখাই থাকে তেনেহ'লে সেই ল'বিলাক কি হয় কনষ্টিটিউচনৰ পাৰ্ট হয় চ' আমি ক'ব পাৰোঁ এই ট্ৰেডিশ্যন বা এটা কনভেনশ্যনৰ জৰিয়তে আমি আন এজন কনষ্টিটিউচনত মেনচন কৰিব পাৰোঁ দেন দ্য কনষ্টিটিউচন অফ ব্ৰিটেইন ইজ দ্য বেষ্ট একজাম্পল অফ আৰ্টিয়ান আমি সকলোৱে জানো যে ইউকে যিখন কনষ্টিটিউচন আছে সেইখন হৈছে বেষ্ট আনৰিটেন এক্সাম্পল ফৰ আৰ্মান কনষ্টিটিউচন মিনচ কি হয় ব্ৰিটেইনৰ কনষ্টিটিউচনখন আনৰিটেন হয় অ'কে দেন আৰ্ডিয়ান কনষ্টিটিউচন ইজ দ্য ৰিজাল্ট অফ এ লং প্ৰচেছ এণ্ড নেচাৰেল গ্ৰথ অফ পলিটিকেল কনষ্টিটিউচনছ অফ দ্য কাউণ্ট্ৰি চ' কি হয় যিটো অলপ ক'লোঁ যে আৰ্ডিয়ান কনষ্টিটিউচন এটা কিহৰ এটা ৰিজাল্ট হয় এইটো হৈছে লং প্ৰচেছ এণ্ড নেচাৰেল গ্ৰ'থ মিনছ কি হয় এটা দীঘল প্ৰক্ৰিয়াৰ দ্বাৰা বনোৱা কিছুমান ল' হয় যিটো মই অলপমান ক'লোঁ যে টুৱেল্ভ চেঞ্চুৰী এটা ল' বনালে থাৰ্টিন চেঞ্চ চেঞ্চুৰী এটা ল বনালে তেনেকৈ কিছুমান ল বনোৱা হয় যিবিলাক প্ৰেক্টিচ কৰা হয় আৰু সেই ল'বিলাক যদি প্ৰেক্টিছ কৰি ভাল ফলাফল দিয়ে তেনেহ'লে কি হয় ই এটা কনষ্টিটিউচনৰ পাৰ্ট হৈ পৰে ছ' সেইটো ইয়াত বুজাইছে দেন দেৰ আৰ ন' ছিংগল ডকুমেণ্ট আৰু ডকুমেণ্টছ হুইচ কণ্টেইন ইট থ্ৰ' মেনী দ মেনী ছ'ৰ্চেছ মে' বি ফাউণ্ড ডেছক্ৰাইবিং ইট মিনছ কি হয় কোনো এখন চিংগল ডকুমেণ্টত ইয়াক কোৱিফাইড কৰা নহয় মিনচ কি আমি ৰিটাৰ্ণ কনষ্টিউচনত পাইছিলোঁ যে এখন চিংগল ডকুমেণ্ট ল ডকুমেণ্ট থাকে ত' সেই ডকুমেণ্টৰ জৰিয়তে ইয়াক কোৱালিফাইড কৰা হয় বাট আনৰিটাৰ্ণ কনষ্টিউচন কেতিয়াও কি কয় কোৱিফাইড কৰা নহয় বা ইয়াক ডকুমেণ্টেড কৰা নহয় এখন চিংগুল বুকত ছ' যদি আমি মেৰিটছৰ চাবলৈ যাওঁ আমি কনষ্টিটিউচনত তেনেহ'লে আমি ফাৰ্ষ্টত ক'ব লাগিব যে বেচিকেলি হয় দে আৰ কোৱাইট ইজিলি এডাপটেবল টু চেঞ্জিং চাৰ্কাম টেঞ্চেছ চ' কি হয় ৰিটিয়ান কনষ্টিটিউচন বেচিকেলি কি কয় ৰিজিডিটি নহয় ফ্লেক্সিবল হয় তাৰ ফলত কি হয় কোনো এটা ল পটককৈ এডাপ্ট কৰিবৰ কাৰণে সহজ হয় তাৰ ফলত কি হয় ল কেন বি এডেড এজ এন হুৱেন ৰিকুৱাৰ্ড চ' যেতিয়াই প্ৰয়োজন হয় তেতিয়া এটা ল এডেট কৰিব পাৰে তাত কোনো ৰিজিডিটি নাই যে সেই লটো কি ক'ব এটা লং প্ৰচেছৰ দ্বাৰা তাক পৰীক্ষা নিৰীক্ষা কৰি আমাৰ যিটো ৰিটাৰ্ণ কনষ্টিটিউচন মেনচন থাকে তেনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰচেছ থাকিলেও মানে ইমান বাইণ্ডিং নহয় চ' সেইকাৰণে কি হয় ইয়াত যিকোনো সময়ৰ প্ৰয়োজন অনুসৰি যিকোনো এটা ল' এটেণ্ড কৰিব পাৰে চ' তাৰ ফলত কি হয় দেয়াৰ ইজ ন' লিমিটেশ্যন অফ এনিভ্ৰি ডকুমেণ্টেড কনষ্টিটিউচন অফ ল মিনচ কি হয় আমাৰ ৰিটাৰ্ণ কনষ্টিটিউচন আমাৰ আগৰ যিবিলাক ল' মেনচন থাকে বা প্ৰভিজন মেনচন আছে কনষ্টিটিউচন চ' সেইবিলাকৰ মতে কোনো এটা ল' বনোৱা হয় চ' সেইবিলাক আগত লক্ষ্য ৰাখি পেলাই কোনো এটা লোৱা হয় বাট কিন্তু আৰ্ন ক্ষেত্ৰত কি হয় যেতিয়া এটা ল বনোৱা হয় সেই লাগে সেই আগৰ যিবিলাক ল আছে সেইবিলাকত বাইণ্ডিং নহয় বা সেই লাগে ইয়াৰ ওপৰত কোনো লিমিটেশ্যনৰ সৃষ্টি নকৰে চ' তাৰ ফলত কি হয় দাস দে আৰ প্ৰগ্ৰেছিভ সেইকাৰণে কি হয় এই ল'বিলাক বা আন কনষ্টিটিউচন প্ৰগ্ৰেছিভ হয় মিনছ টাইম অনুসৰি ইয়াক চেঞ্জ কৰিব পৰা যায় তাদের নেক্সট দে আর ফ্লেক্সিবল এন্ড পিপুল কেন ব্রিং অবাউট চেঞ্জেস উইদাউট আনার রিভলিউশন মিনস কি হয় আনরেটেড কনসিটন ফ্লেক্সিবল হয় সো বেসিকলি কি হয় আনরেটেড কনসিটিউশন ফ্লেক্সিবল হয় কি তার কোনোটা প্রভিজন আমি চেঞ্জ করলে হলে তো কোনো ধরনের বা হেসা বা গভর্নমেন্টের হেঁচা বা এই প্রয়োজন নাই বা কোনো ধরনের রিভলিউশনের প্রয়োজন নাই উইদাউট রিভলিউশন সেই ল টো আমি প্রভিজন চেঞ্জ কৰিব করি এজ দিছ কনষ্টিটিউচন উইন দ্য চেঞ্জিং টাইম দ পাব্লিক অপিনিয়নছ ফাইন চুইটেবল প্লেচ ইন কনষ্টিটিউচন মিনচ কি হয় এটা টাইম অনুযায়ী ইয়াক ৰিভলিউচন কৰা হয় তাৰপিছত কি হয় যিবিলাক পাব্লিক অপিনিয়ন হয় চ' সেই অপিনিয়নবিলাক কি হয় ইয়াত চেঞ্জ টাইম অনুসৰি ইয়াত পাব্লিক অপিনিয়নবিলাক কি হয় চুইটেবল হয় ফৰ দিছ কনষ্টিটিউচন চ' এই টাৰ্মিনেছ পচিবিলিটি অফ ৰিভলিউচন মিনচ কি হয় এই ৰিভলিউচনৰ যিটো আশংকা থাকে সেইবিলাক ৰিমোভ কৰাতেই সহায় কৰে হিষ্টৰিকেলিম টু ষ্টেণ্ডিচন মিনচ কি হয় যিহেতু এইবিলাক এটা ইভলিউচনাৰ প্ৰচেছৰ দ্বাৰা ল'বিলাক বনোৱা হয় আৰু সেইবিলাক এটা কনষ্টিটিউচন ইম্পৰ্টেণ্ট পাৰ্ট হৈ পৰে তাৰ ফলত কি হয় ই টাইম অনুসৰি ইয়াক টেষ্টেড হয় চ' ই চাকচেছফুলি ই হৈ আহিছে ডেটছৱাই এইটো এটা ট্ৰেডিশ্যন পৰিণত হয় অ'কে দেন ইট হেজ আনব্ৰকেন হিষ্ট্ৰি চ' এইটো এটা হিষ্ট্ৰীৰ আনব্ৰকেন পাৰ্ট হয় চ' ইট ইজ এ কণ্টিনিউছ প্ৰচেছ অফ ডেভেলপমেণ্ট চ' আন ডেড প্ৰচেছত কি হয় এটা কণ্টিনুচ প্ৰচেছ অফ ডেভেলপমেণ্ট আগলৈ ইয়াৰ সকলোবোৰ প্ৰভিজন চেঞ্জ হৈ থাকিব উইথ টাইম মিনছ টাইমৰ অনুসৰি প্ৰয়োজন অনু প্ৰয়োজনীয়তা অনুসৰি ইয়াৰ প্ৰভিজনবিলাক চেঞ্জ কৰিব পৰা যায় ডেটছুৱাই এইটো কি হয় প্ৰগ্ৰেছিভ হয় আৰু ই ডেভেলপমেণ্ট হয় এতিয়া আমি পাওঁ দ্য চিৰিয়াছ ডিফেক্ট অফ এন আন কনষ্টিটিউচন ইজ ডেট ইট ইজ ভেগিউ এণ্ড ইনডেফিনিট মিনছ কি হয় এখন আনৰেটেন কনষ্টিউচন সদায় ইনডেফিনিট হয় মিনচ ই কোনো ধৰণৰ ছিষ্টেমেটিকভাৱে ইয়াক সজোৱা নহয় বা সেইটো যেন একদম বাইণ্ডিং হয় সেইটো নহয় চ' সকলো লেজিচেচাৰে সেইটো যিকোনো মতে চেঞ্জ কৰিব পাৰে অ'কে এণ্ড এইটো আনষ্টেবল হয় চ' দ্য নেক্সট আমি কওঁ কমন মেন মেন নট আণ্ডাৰষ্টেণ্ড দা কনষ্টিটিউচন ছিষ্টেম অফ দা কাউণ্ট্ৰি মিনছ কি হয় এখন ৰিটিয়ান কনষ্টিটিউচন থকা দেশত সেই কনষ্টিটিউচনৰ মেনচন থাকে ৰুলচ ৰেগুলেশ্যনবিলাক কেনেকুৱা হ'ব ত' আমাৰ জেনেৰেল পিপুলে সেইবিলাক গম পায় কাৰণ সেইবিলাক ষ্টেটিক হয় চ' সেইকাৰণে সেইবিলাক আমাৰ জানিবলৈ কাৰণে সুবিধা হয় কিন্তু আনৰেটেড কনষ্টিটিউচন কি হয় সেইবিলাক ষ্টেটিক নহয় চ' সময় অনুসৰি সেইবিলাক চেঞ্জ হৈ থাকে আজি এটা ল'ৰা আহিলে কাজিব সেইবিলাকেই এইটো কনষ্টিটিউচনৰ পাৰ্ট হয় চ' তাত চাই কি হয় জনসাধাৰণক কনফিউজ হয় যে এইটো হ'ব নে সেইটো হ'ব চ সেইটো কৈছে যে হি কেনট ৰিফাৰ টু এনি ডকুমেণ্ট ইন হুইজ হি কেন ফাইন অল ডেট হি ৰিকুৱাৰ্ছ টু আণ্ডাৰষ্টেণ্ড দ্য ষ্ট্ৰাকচাৰ অফ দ্য গভৰ্ণমেণ্ট অফ হিছ কাণ্ট্ৰি চ' সেই আন ৰিটাৰ্ণ কনষ্টিটিউচনত থকা গভৰ্ণমেণ্টখনৰ ষ্ট্ৰাকচাৰবিলাকৰ ওপৰত যদি আমি চাবলৈ যাওঁ তেনেহ'লে সেই মানুহজনৰ বহুত অসুবিধা হ'ব কনফিউজ হ'ব যে কোনটো লোৱা সেই মতে সেই গভৰ্ণমেণ্টখন বেচিকেলি নিৰ্ভাৰ্চিত হৈছে বা গভৰ্ণমেণ্টখন কলেজত হৈছে কিন্তু এখন ৰিটাৰ্ণ কনষ্টিটিউচন কি হয় এখন ৰিটাৰ্ণ কনষ্টিটিউচনত কি কয় চিম্প্লিফাই আৰু ক্লিয়াৰলি লিখা থাকে যে গভৰ্ণমেণ্টখনৰ ছিষ্টেমটো কি হ'ব এক যে এক্সাম্পল যদি আমি চাবলৈ যাওঁ যে আমাৰ ইণ্ডিয়ান কনষ্টিটিউচন পাৰ্লামেণ্টাৰী ফৰ্মৰ গৰ্ভমেণ্ট হ'ব আৰু সেইখন গভৰ্ণমেণ্ট কেনেকৈ বনোৱা হ'ব বা ইলেকশ্যন প্ৰচেছবিলাক কি হ'ব চ' সেইবিলাক মেনচন ক'ত থাকে ক্লিয়াৰলি মেনচন থাকে বাট আন এটিয়েন কনষ্টিটিউচনৰ ক্ষেত্ৰত কি হয় ইয়াত কোনো ধৰণৰ ক্লিয়াৰিটি নাথাকে বা ইয়াত বিভিন্ন ধৰণৰ ল বনোৱা হয় সময় অনুসৰি নিজৰ প্ৰয়োজন অনুসৰি কিছুমান ল' বনোৱা হয় চ' সেই ল'বিলাকত বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ ছিষ্টেমবিলাক লিখা থাকে ত' তাৰ ফলত কি হয় এটা জনসাধাৰণৰ মানে কনফিউজ হৈ থাকে যে সেই দেশখনৰ বেচিকেলি ছিষ্টেমটো কেনেকুৱা হয় অ'কে দেন আমি পাওঁ যে এন আন এডান কনষ্টিটিউচন ৰিকুৱাৰ্চ এ ভেৰি হাই ডিগ্ৰী অফ পলিটিকেল কনচিয়াছনেছ এমং দ্য পিপুল টু আণ্ডাৰষ্টেণ্ড ইটছ স্প্ৰেড অৰিল এণ্ড ডেট ইজ নট ইজি টু ফাইন যিহেতু এতিয়া অলবাউট ক'লোঁ যে এখন সেই দেশখনৰ আনকনষ্টিটিউচনেল চৰি দেশ যিটো নেকি আন এডিয়ান কনষ্টিটিউচন আছে সেই দেশখনৰ ছিষ্টেমটোৰ বিষয়ে জানিবলৈ কাৰণে আমাৰ হাই স্পীডৰ প্ৰয়োজন হয় বা হাই কনচিয়াছনেছৰ প্ৰয়োজন হয় আমি বেছি কনচান হ'ব লাগে বেছি কনচিয়াছ হ'ব লাগিব চ' তাৰ ফলতহে আমি সেই দেশখনৰ যিবিলাক চিষ্টেম হয় সেইবিলাকৰ ওপৰত জানিবলৈ কাৰণে শ্ৰেয় হ'ম দেন আমি এতিয়া চাম যে ডিফাৰেঞ্চ বিটুইন ৰিটিয়ান কনষ্টিটিউচন এণ্ড আন এডিয়ান কনষ্টিটিউচন ফাৰ্ষ্ট ৰিফাৰেঞ্চটো পাওঁ যে ৰিটাৰ্ণ কনষ্টিটিউচন যিবিলাক আৰ্টিকুল এণ্ড প্ৰভিজন মেনচন আছে সেইবিলাক কি হয় কডিফাইড হয় এণ্ড ইন টু এ চিংগল ডকুমেণ্টছ মিনচ কি হয় আমি যিটো আমি আগতে ডিছকাশ্যন কৰিলোঁ ফাৰ্ষ্টত যে কি হয় ৰিটাৰ্ণ কনষ্টিটিউচন কডিফাইড হয় ইন এ চিংগল ডকুমেণ্ট অ'কে বাট আনৰিটাৰ্ণ কনষ্টনত কি হয় ইটছ নট কডিফাইড ইন টু এ চিংগল লিগেল ডকুমেণ্টছ মিন কি হয় বিভিন্ন চেঞ্চুৰীবিলাকৰ বিভিন্ন টাইম অনুসৰি কিছুমান ল'ব নহয় সেইবিলাক এখন ডকুমেণ্টতে মেনচন নহয় ডেটছোৱে কৈছে কনষ্টিটিউচন ইজ চুপ্ৰিম ৰিটাৰ্ণ কনষ্টিটিউচনৰ ক্ষেত্ৰত কনষ্টিটিউচন চুপ্ৰিম হয় পাৰ্লিয়ামেণ্ট চুপ্ৰিম নহয় মিনছ কি হয় লেজিচলেচাৰে বা পাৰ্লিয়ামেণ্টে কিবা এটা ল' বনাবলৈ আমি কনষ্টিটিউচনৰ যিটো বেচিক ভেলিউচ হয় বা প্ৰভিজনছ হয় সেইবোৰ আগত ৰাখি পেনেহে ল বনাব লাগিব মিনচ কি হয় তাৰ ফলত কি হয় আমাৰ পাৰ্লিয়ামেণ্টৰ যিটো ল মেকিং পাৱাৰ হয় সেইটো ৰেষ্ট্ৰিক্টেড হয় তাৰ ফলত কি হয় কনষ্টিটিউচন চুপ্ৰিম হয় চ' কনষ্টিটিউচনৰ ওপৰত বা কনষ্টিটিউচনৰ ভেলিউচৰ এগেইনষ্টত কেতিয়াও কোনো যাব নোৱাৰে ইনডিয়াৰ ৰিটাৰ্ণ কনষ্টিটিউচন চিষ্টেম যিটো লোকচন খনৰ আগত থকা লোকৰ কাৰ্টেল কৰিব নোৱাৰে বা সেইটো ভংগ কৰিব নোৱাৰে অকে বা সেইবাবে পাৰ্লিয়ামেণ্টৰ যিটো লোক স্প্ৰিটৰ ওপৰত যাব নোৱাৰে সেইকাৰণে কি হয় আন এটিন পাৰ্লিয়ামেণ্ট ইজ চুপ্ৰিম হয় আমি নেক্সটটো পাওঁ ইট ইজ এন ইনেকট কি হয় ৰিটাৰ্ণ কনটিটিউচন ইজ এন ইনেকটেড কনষ্টিউচন মিনছ কি হয় ইনেক্টেড কেনেকুৱা হয় মিনছ ইয়াক কেনেকৈ বনায় মিনছ আমাৰ এখন ৰিটাৰ্ণ কনষ্টিটিউচন বনোৱা হয় এটা চুপ্ৰিম বডিৰ জৰিয়তে যেনেকৈ আমি এজ একজাম্পল ক'ব পাৰোঁ আমাৰ কনষ্টিটিউচনৰ এচেম্বলি আছিলে চ' এটা বডিয়ে বনায় যিটো নেকি চুপ্ৰিম হয় অ'কে এণ্ড ইয়াৰ এটা ফিক্স ডেট থাকে অ'কে বনাওঁতে এটা ফিক্স ডেট থাকে বা ইয়াক এডপ্ট কৰোঁতে এটা ফিক্স ডেট থাকে চ' সকলোৱে কয় ইট ইজ এন ইনেক্টেড কনষ্টিটিউচন বাট আন ইটেড কনচিউচন কিয় ইনেক্টেড হ'ব নোৱাৰে বিকজ এইটো এটা ইভলিউচনী প্ৰচেছৰ দ্বাৰা বনোৱা হয় সেইকাৰণে এই কেতিয়াও কি হ'ব নোৱাৰে ইনেক্টেড হ'ব নোৱাৰে বা ইয়াৰ কোনো ফিক্স ডেট নাই চ' ইভলিউচনৰ জৰিয়তে এটা বনোৱা হয় ল বা এখন কনষ্টিটিউচনখন বনোৱা হয় যেন আমি পাওঁ যে ৰিটাৰ্ণ কনষ্টিটিউচনৰ ক্ষেত্ৰত জুডিচিয়াৰী এন জি অ' ৱাইড পাৱাৰ কিয় জুডিশিয়ারি ওয়াইড রটার্ন কয়েশনের ক্ষেত্রে জুডিশিয়ারি ওয়াইড পাওয়ার দেওয়া হয়েছে জুডিসিয়ারি কি কৰিব যে কোনো এক্সিকিউটিভৰ যাক কাম বা লয় যা লিখে নারায়ণ ভয়েড পাৰে ওকে এক্সিকিউটিভর কামবিলাক ই চকু পাৰে ভাল হয়েছে বেয়া হয়েছে তো তারা কি হয় রিটার্ন জুডিশিয়ারি পাৱাৰ টু ওয়াইড হয় বট আন রিটার্ন ক্ষেত্ৰত কি হয় যেটো পাৱাৰ পেট্র লিমিটেড হয় মিনস কি হয় কেতিয়াও কেউ কাম কামর কৰিব নোৱাৰে ওকে দেন আমি পাওঁ ৰিটাৰ্ণ কনষ্টিটিউচনৰ ক্ষেত্ৰত যে ডিষ্টিংশ্যন ইজ মেড বিথিন কনষ্টিটিউচন এণ্ড আদাৰ ল'জ যিটো আমি ফাৰ্ষ্ট ডিছকাশ্যন কৰিছিলোঁ যে কনষ্টিটিউচনখন হৈছে এখন মাডাৰ ল দেন তাৰ তলত বিভিন্ন ধৰণৰ ল'বিলাক থাকে অ'কে সেই ল'বিলাক কেতিয়াও কনষ্টিটিউচনৰ ওপৰত যাব নোৱাৰে চ' সেইকাৰণে কোৱা হয় যে কনষ্টিটিউচনখনক এখন মাডাৰ ল বুলি কোৱা হয় চ' সেইকাৰণে কৈছে যে ৰিটাৰ্ণ কনষ্টিটিউচন য'ত আছে তাত সেই সৰু সৰু ল'বিলাক আৰু সেই কনষ্টিটিউচনৰ ল'বিলাকৰ মাজত কিছুমান ডিফাৰেঞ্চ থাকে বাট আন ইণ্ডিয়ান কনষ্টিটিউচনৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ডিষ্টিংশ্যন নাই যেন ল'বিলাক বিকজ সেই সকলোবোৰ লয়ে কনষ্টিটিউচনৰ পাৰ্ট হয় চ' তেনেকুৱা ধৰণৰ কোনো ছুপ্ৰিম ল নাই যিবিলাকৰ ওপৰত নেকি সেই সৰু সৰু ল'বিলাক যাব নোৱাৰে চ' যিবিলাক ল' পাৰ্লিয়ামেণ্টে বনায় সেই সকলোবিলাক কি হয় একেই হয় ছেইম হয় দেন রিটার্ন কনসিউনের ক্ষেত্রে গিফট বার্থ ফেডারেল এন্ড ইন ডমেন্ট আগত আগে যে রিটার্ন কনসিটিউশনে কি করে ফেডারেল আর ইউনিটির বোথ গভর্নমেন্টক সিসেমে এডপ্ট করবেন ওকে বট ইন্টু আটানোর ক্ষেত্রে কি হয় গিফট বার্থু অনলি ইউনিয়ন গভর্মেন্ট ওকে দেন ৰিটাৰ্ণ কনচিচন আমি পাওঁ যে কেন বি ৰিজিট এণ্ড ফ্লেক্সিবল যিটো ডিছকাশ্যন কৰিলোঁ যে ৰিটাৰ্ণ কনষ্টিটিউশ্যনে ৰিজিটো হ'ব পাৰে বা ফ্লেক্সিবল হ'ব পাৰে যেনেকৈ আমাৰ এছ এক্সাম্পল ইণ্ডিয়ান কনষ্টিটিউচন ৰিজিট কেনেকৈ হ'ব পাৰে কোন কোনো এটা প্ৰভিজন যদি সলাবলৈ যাওঁ তেনেহ'লে এটা দীঘল প্ৰচেছৰ প্ৰয়োজন হ'ব তাক সলাবলৈ কাৰণে চেঞ্জ কৰিবৰ কাৰণে কাৰণ ফ্লেক্সিবল কি হয় কেতিয়াবা ফ্লেক্সিবলো হয় কাৰণ কিছুমান ল' ক্ষেত্ৰত ইমান এটা সৰু প্ৰচেছ দিয়া থাকে বা এটা জেনেৰেল প্ৰচেচিম প্ৰচেছ দিয়া থাকে যাৰ ফলত পটককে ইয়াক আমি চেঞ্জ কৰিব পাৰোঁ ইমান কৰিব পাৰোঁ বাট আনৰিটেন কনষ্টিটিউচন অলৱেজ ফ্লেক্সিবুল যিটো আকৌ ডিছকাশ্যন কৰিলোঁ বিকজ ইয়াক প্ৰয়োজন অনুসৰি বা টাইম অনুসৰি ইয়াক চেঞ্জ কৰিব পৰা যায় ইয়াৰ কোনো ধৰণৰ তেনেকুৱা বাইণ্ডিং বা লিমিটেশ্যন নাই আগৰ ল'বিলাকে ইয়াৰ ওপৰত লিমিটেশ্যন ক্ৰিয়েট কৰিব নোৱাৰে চ' ডেটচ ৱাই ক'ব পাৰোঁ যে ৰিটাৰ্ণ কনষ্টিটিউচন আনৰিটেন কনষ্টিটিউচন ইজ ফ্লেক্সিবল চ' সেইকেইটাই আছে ডিফাৰেঞ্চ চ' আমি আজি ৰিটাৰ্ণ কনষ্টিটিউচন এণ্ড আনৰিটেন কনষ্টিটিউচনৰ ওপৰত ডিটেইলকৈ ডিছকাশ্যন কৰিলোঁ আই থিঙ্ক মই অলপ বেছি স্পীডকে গলো কিছুমান ক্ষেত্ৰত ডিসকাশন করলে চ চৰি ফৰ ড্যাট দেন থেংকছ ফৰ ওয়াশিং ডু লাইক শ্বেয়াৰ এণ্ড সাবস্ক্রাইব দ্য চেনেল চ থেংক ইউ এণ্ড গড ব্লেস ইউ অল